Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে মই বৰ্ণালী মোৰ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছো আজি পৰ্কৰ একদম টেনি সিম্পল ৰেচিপি এটা বনাব লৈছো তাকো বইল প্ৰথমতে মাংসখিনি বইল কৰি লৈছিল আকৌ এতিয়া কেৰাহী পাতি পানী দি তাত বনাবলগীয়া মাংসখিনি দি দিছো এটা ইয়াতে নিমখ দিম নিমখ সোৱাদ অনুসৰি দিব আৰু এতিয়া দিছো আদা আৰু নহৰু জাস্ট ক্ৰাছ কৰি মিলি দি দিছো যাতে ফ্লেভাৰখিনি আহে সেইকাৰণে এটা উতলিব দিম ইয়া দেখিছে অলপ সময় উতলাৰ পাছতে হালধি দিম হালধি একেবাৰে কম দিব বইলত যেহেতু হালধি নিদিলেও হয় তথাপি মই অকনমান কালাৰটো কাৰণে দিছো ইয়া দেখিছে হালধি দিয়াৰ পাছত কি ধুনিয়া কালাৰ আহিছে এতিয়া দিছো পিয়াজ সৰু এটা কাটি দিছো গোটা গোটাকে বেছি মিহি কৰা নাই আৰু দিছো শুকান ভোট জলকীয়া এটা এতিয়া মধুলং অকনমান আছিল বেছি নহয় বাৰু 2-3 খিলামান আছিল হেয়া দিছো আপোনালোকে টোটালি স্কিপ কৰিব পাৰে যদি মধুলং নাই বা ভাত নাই আৰু দিছো অকনমান খৰিচা ইয়া দেখিছে এতিয়া ধুনিয়াকে উতলিবলৈ দিম অলপ সময় উতলোৱাৰ পাছত জলকীয়াটো উলিয়াই দিম যেহেতু বেছি সময় যদি থাকে জলকীয়াটো তেতিয়া হলে জ্বলাটো বেছি হ'ব সেইকাৰণে উলিয়াই দিলো এতিয়া নেমু এফাল লৈ চেপি দিম অকনমান যাতে টেঙা ফ্লেভাৰটো আহে সেইটো কাৰণে চেপি দিম ইয়া দেখিছে নেমু চেপি দিছো এতিয়া দিছো জালুক কেইটামান ভাঙি ইয়া দেখিছে গুৰি কৰা ভাঙিহে দিছো আৰু অলপ সময় উতলিবলৈ দিম প্ৰায়খিনি ইনগ্ৰেডিয়েন্ট দিয়া হৈ গল এতিয়া উতলাই পানীখিনি একেবাৰে নাইকিয়া কৰিম ইয়া দেখিছে বহুত ভালকে হি উতলাব লাগে তেতিয়া গুটি যিখিনি ইনগ্ৰেডিয়েন্ট দিয়া হৈছে গুটিখিনি ফ্লেভাৰটো সোমাব মাংসত আৰু খাই ভাল লাগিব সেইকাৰণে পানী একেবাৰে নাইকিয়া হোৱালৈকে উতলাইছো আপোনালোকৰ ইচ্ছা যদি পানী মানে অকমান জুলটো ৰাখিব বিচাৰে তেতিয়া হলে ইমানমান পজিশনতো ৰাখিব পাৰে মই অলপ শুকুৱাইছো এ দেখিছে পানী একেবাৰে নাইকিয়া কৰি দিছো আৰু ৰেডি হৈ গল আমাৰ বইল পৰ্ক আৰু খাবলৈ বহুত বেছি টেস্টি হৈছিল আপোনালোকে বনাই খাই চাব পাৰে